Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত আমি এটা কৰিম word problem, but এই word problemটোত আমাৰ থাকিব দুটা variable. So আমি বনাম linear inequation in two variables. তো আমি just statement বনাম ইয়াতে, আমি ইয়াতে কোনো solve নকৰোঁ। তো questionটোত দিছে যে Ravi wants to score at least 8.5 points in his school chess tournament. ঠিক আছে? তো এটা স্কুলৰ চেছ টুৰ্ণামেণ্ট হৈ আছে। তো সেই টুৰ্ণামেণ্টটোত ৰবিয়ে কি এটলিষ্ট, এইটো বহুত ইম্পৰ্টেণ্ট ৱৰ্ড হয়, এটলিষ্ট 8.5 পইণ্টছ স্ক'ৰ কৰিব বিচাৰি আছে। তো ইয়াতে কণ্ডিশ্যনটো আছে, কি আছে, হি আৰ্ণছ 1 পইণ্ট ফৰ এভৰি গেম হি উইনছ। তো যদি সি গেম এটা জিকে, যিমান গেম জিকিব, তো ইচ গেমত সি 1 পইণ্ট পাব, আৰু যদি ড্ৰ হয় তেনেহ'লে সি কি পাব, 0.5 পইণ্টছ পাব। ঠিক আছে, অভিয়াছলি লুজ হ'লেতো কোনো হেৰি নাই, পইণ্টছ নাই। ইয়াতে দুটা কেছে দিছে, যদি সি জিকে তেনেহ'লে 1 পইণ্ট পাব, আৰু যদি ড্ৰ হয়, তাৰ অপনেণ্টৰ লগত যিটো মেটচ খেলিছে তাতে যদি ড্ৰ হয় তেনেহ'লে ইচ ড্ৰৰ কাৰণে সি পাব 0.5 পইণ্টছ। এতিয়া কৈছে ৰাইট এন ইনইকুৱেলিটি ইউজিং ডাব্লিউ। আমাক ডাব্লিউ দি এটা ইনইকুৱেলিটি লিখিব দিছে ফৰ দ্য নাম্বাৰ অফ গেমছ হি উইনছ and D for the number of games he draws to show how many games he needs to win or draw to reach his goal of 8.5 points. Okay. এতিয়া কৈছে যে আমাক এটা ইনইকুৱেশ্যন বনাব লাগে য'ত ডাব্লিউ আৰু ডি এই দুটা ভেৰিয়েবল থাকিব। দুটা ভেৰিয়েবল দি এটা ইনইকুৱেলিটি বনাব দিছে ছাচ ডেট সেই ইনইকুৱেলিটিটোৱে আমাক ক'ব যে সি কেইটা গেম খেলিব লাগিব, ছাচ ডেট সি কি হ'ব, 8.5 বা 8.5তকৈ বেছি পাব, বিকজ ইয়াতে এটলিষ্ট কৈছে। তো ইয়াতে ফাৰ্ষ্ট কথাটো আমি ক'ম যে এটলিষ্টৰ মিনিং কি হৈ যায়। এটলিষ্টৰ মিনিং হৈছে মিনিমাম। মিনিমাম এটলিষ্টৰ মিনিঙে হৈছে মিনিমাম কিমান। তো মিনিমাম সি 8.5 পইণ্টছ পাব লাগিব, তেতিয়াহে জিকিব। তো 8.5তকৈতো বেছিও পাব পাৰে নহয়। তো 8.5 হৈছে মিনিমাম, আৰু তাতকৈ ওপৰত যদি যায় 9 যায়, 9.0 গ'ল, তাৰপিছত 10.5 পালে, ডাজ নট মেটাৰ, বাট এজ লং এজ তাৰ মিনিমাম 8.5 যদি এই থ্ৰেছহল্ডটো ক্ৰছ কৰে তেনেহ'লে কি হ'ব, সি জিকিবই জিকিব। এতিয়া এই বস্তুটো আমি ইনইকুৱেলিটিত কেনেকৈ লিখিম। এতিয়া প্ৰথমতে আমি ইয়াতে চাই লওঁ বস্তুটো কি দিছে আমাক। আমাৰ ডাব্লিউ কৈছে, ডাব্লিউত কৈছে নাম্বাৰ অফ গেমছ হি উইনছ। তো নাম্বাৰ অফ উইনছ বুলি কৈ লিখি দিওঁ। ঠিক আছে, শ্বৰ্ট ফৰ্মত লিখিছোঁ, নাম্বাৰ অফ উইনছ বুজিবলৈ ইজি হ'ব। ডাব্লিউ হৈছে নাম্বাৰ অফ উইনছ। তো এনেকুৱা কেইটা গেম খেলিব লাগিব চ' ডেট সি জিকি যায়। কেইটা গেম খেলিব ছাচ ডেট সি নাম্বাৰ অফ উইনছ তাৰ এটলিষ্ট 8.5 হ'ব। আৰু খালি উইনছ হ'লেই নহ'ব, উইনছ হ'লেই নহ'ব, তাৰ তাত ড্ৰও হ'ব লাগিব, বিকজ অফক'ৰ্ছ এইটো পচিবল নহয় কি গোটেইখিনি মেটছ জিকিবই জিকিব, তো ড্ৰও থাকিব। তো ড্ৰ ইয়াতে হৈছে নাম্বাৰ অফ ড্ৰছ। ঠিক আছে, নাম্বাৰ অফ ড্ৰছ, নাম্বাৰ অফ ড্ৰছ। তো এতিয়া সি কেইটা খেলিব লাগিব ছাচ ডেট, টোটেল গেম কেইটা খেলিব লাগিব যে ছাচ ডেট তাৰ 8.5 আহে। এতিয়া বস্তুটো আমি প্ৰথমতে নাম্বাৰে চাই লওঁ। তো লেটছে সি ফাৰ্ষ্ট মেটচটোত তাৰ উইন, এইফালে হৈছে উইন আৰু এইফালে হৈছে তাৰ ড্ৰছ। ঠিক আছে, প্ৰথম মেটচটো, মেটচ নাম্বাৰ 1। মেটচ নাম্বাৰ 1ত হ'ব পাৰে সি উইন হ'ল, তো অভিয়াছলি উইন হ'লেতো কি হ'ব, ড্ৰ হ'ব, তো টোটেল পইণ্ট আহিলে 1। নেক্সট পইণ্টত কি হ'ব পাৰে, নেক্সট পইণ্টত উইন হ'ল, তো অভিয়াছলি উইন হ'লেতো ড্ৰয়ে হ'ব, তো এইটোত আহিলে এনাডাৰ পইণ্ট। নেক্সটত যেনিবা সি হাৰি গ'ল, উইন হোৱা নাই বাট ড্ৰ এটা কৰিছে, তো উইন হোৱা নাই ড্ৰ এটা কৰিছে, তো এইটো কেছত কিমান পাব, 0.5। নেক্সট মেটচটোত কি এটা উইনো নহ'ল ড্ৰও নহ'ল, সেইখিনিতো 0 হ'ব। তো এনেকৈ গৈ থাকিব। এতিয়া আমি এনেকৈ কিমান চিনাৰিঅ' ল'ম, এনেকৈতো বহুত ধৰণৰ চিনাৰিঅ' থাকিব। তো এই বস্তুটো আমি ইনইকুৱেলিটিত এনেকৈ ক'ম যে নাম্বাৰ অফ উইনছটো আমি জানো যে টোটেল নাম্বাৰ অফ এইটো যে হ'ব, এইটো আমি চিয়'ৰলি জানো যে এইটোৱে টোটেল, যিয়ে খেলক যেনেকৈ খেলক এই টোটেলটো কি হ'ব লাগিব, 8.5তকৈ ডাঙৰ হ'ব লাগিব, বা ইকুৱেলছটোও হ'ব পাৰে, কোনো প্ৰব্লেম নাই। তো তাৰমানে কি, ডাব্লিউটা মেটচ খেলিলে, ডাব্লিউটা মেটচ খেলিছে, প্লাছ তাতে 0.5 ড্ৰছ হৈ যায়, বিকজ এটা ড্ৰত সি কিমান পায়, 1 পইণ্ট পায়, ৰাইট। 1 পইণ্ট পালে সি কি হ'ব, এটা মেটচ জিকিব, 1 ইণ্টু ডাব্লিউ প্লাছ 0.5 ডি, মানে কি এটা ড্ৰ হ'লে তাৰ 0.5, তো 5টা ড্ৰ যদি হয় তেতিয়া 0.5 ইণ্টু 5 হ'ব, ৰাইট। এইটোতো নাম্বাৰ ডাব্লিউৰ ওপৰত ডিপেণ্ড কৰিব, ৰাইট। এই বস্তুটো যদি কনফিউজন হৈ আছে এনেকৈ বুজিলে হ'ল। তো নাম্বাৰ অফ উইনছ কি হ'ব পাৰে, নাম্বাৰ অফ উইনছ 5 হ'ব পাৰে, ফৰ এক্সাম্পল, জাষ্ট এটা এক্সাম্পল লৈছোঁ। নাম্বাৰ অফ উইনছ যদি 5 হয় তেনেহ'লে সি কিমান হ'ব, 5 ইণ্টু 1 হ'ব, ৰাইট। এইটোৱে দিব তাৰ 1 ইণ্টু 5। আৰু যদি এইখিনি ড্ৰ বোলে 6টা হৈছে তেনেহ'লে এইটো কি দিব, প্লাছ 0.5 ইণ্টু 6, 0.5 ইণ্টু 6 মানে কি, তিনিটা সি 3 পইণ্টছ পাব। চ' 6টা মেটছত যদি সি ড্ৰ কৰিছে তেনেহ'লে 0.5 3 পাব, তো 5 + 3 8। তো এনেকুৱাকৈ যাব আমাৰ 1 ডাব্লিউ, 1 ইণ্টু ডাব্লিউ প্লাছ 0.5 ইণ্টু ডি। এই ভেলুটো কি হ'ব লাগিব, এটলিষ্ট, তো যেতিয়াই কয় এটলিষ্ট আমি ক'ম গ্ৰেটাৰ দেন হ'ব লাগিব, গ্ৰেটাৰ দেন অৰ ইকুৱেলছ টু 8.5।
ইকুৱেলছটো আমি কিয় লৈছোঁ বিকজ এটলিষ্টৰ মানে কি হৈছে মিনিমাম 8.5 বাট তাৰ মেক্সিমাম কিমান যাব পাৰে 8.5ৰ পৰাতো বহুত ওপৰত যাব পাৰে তো এইটোৱে হৈ যাব আমাৰ যোনটো ষ্টেটমেণ্টটো ক'লে এই ডাবল ইনইকুৱেলিটিৰ ষ্টেটমেণ্টটো হৈ গ'ল যে সেই 1 ইণ্টু ডাব্লিউ প্লাছ 0.5 ইণ্টু ডি যদি গ্ৰেটাৰ দেনৰ ইকুৱেলছ টু 8.5 হয় তেতিয়াহে সি তাৰ মেথছটো জিকিব